সোমবাৰৰ নিশা ৰেইন ডেন্সত মতলীয়া সকলো গেলা গৰমৰ মাজতেই বৰষুণ জাক আহিল বৰষুণত তিতি তিতি নিশা আনন্দত আত্মহাৰা হল বহুজন বৰষুণ জাকৰ পিছতেই যেন শৰতৰ সুন্দৰ অনুভৱ গ্ৰীষ্মৰ গমন শীতৰ আগমন গৰমো নহয় ঠাণ্ডাও নহয় এক মিঠা মিঠা অনুভৱ এয়াই শৰৎ কহুয়া বন মোর শান্ত মন আল ফুল হাতেৰে লোৱা সাবতি এটি এটি ক্ষণ যেন মুকুতাৰে ধন এনে হেৰুৱালে নাহে উভতি নিজান নদীৰ পাৰ আকৌ গাভৰু হৈ পৰিছে গ্ৰীষ্মই দহিনীয়া পৃথিৱীখনে আকৌ হাঁহিবলৈ লৈছে কাৰণ আহিনৰ বুকুচাত উঠি ধৰাৰ বুকুলৈ আকৌ আহিছে শৰৎ শৰতৰ শেৱালীৰ নতুন নিয়ম শাৰদীয় দুৰ্গা পূজালৈও কেইটামান দিনহে বাকী হয় এতিয়া এনেদৰেই নদীৰ পাৰত নাচি উঠিছে শাৰী শাৰী কহুৱা শৰৎ আৰু শেৱালীৰ সম্পৰ্ক যেন বহু যুগৰ শৰতৰ আগমনৰ বতৰা পাই আকৌ ফুলি উঠিল পদূলিমুখৰ শেৱালীজোপা শৰতৰ শেৱালীৰ নতুন নিয়মৰে শৰতৰ জোনাক নিশা শেৱালীৰ সুগন্ধই সকলোকে আকৰ্ষিত কৰে নদীৰ নিজান পাৰটোৱে সকলোকে সোঁৱৰাই দিয়ে এয়া যে কহুৱা ফুলাৰ বতৰ শুকুলা আকাশৰ তলত শুভ্ৰ কহুৱাই হালি তালি নাচি থাকে এক শৰতেই কেতিয়াবা কবিৰ কলমৰ কবিতা শৈলী কৰে কেতিয়াবা আকৌ কণ্ঠশিল্পীৰ কণ্ঠৰে সুৰ শৈলী কৰে শৰৎ সঁচাই ধুনীয়া শৰতে কঢ়িয়াই আনে আশাৰ বতৰা বাৰিষাৰ বোকাপানী শৰতৰ বৰফ পাই শুকাবলৈ ধৰে শৰতৰ বুকুতে যৌৱনপ্ৰাপ্ত হয় সেউজীয়া ধানবোৰ শৰতেই দিয়েহি উৎসৱৰ বতৰা নিউজ ডেস্ক ডিব্ৰু বাৰ্তা